ওম সাই রাম পরিচ্ছেদ ছয় রামনবমী উৎসব আর মঞ্জিত সংস্কার গরুর হস্তস্পর্শর ফল রামনবমী উৎসব ইয়ার উৎপত্তি আর রূপান্তর মঞ্জিত সংস্কার রামনবমী উৎসব আর মঞ্জিত সংস্কারের বিবরণ দিয়ার আগতে লেখকে সদগুরু সম্বন্ধে কেইটামান কথা কৈছে। গুরুর হস্তস্পর্শর ফল যত প্রকৃত গুরু বা সদগুরু কর্ণধার রূপে উপস্থিত থাকে তাত তেওঁ নিশ্চিতরূপে নিরাপদে আর অনায়াসে আমাক সংসার সমুদ্র পার করাই দিয়ে। সদগুরু শব্দটো উচ্চারণ করিলে প্রথমেই সাই বাবার কথা মনলৈ আহে। তেওঁ যেন মোর সন্মুখত থিয় হৈ আছে, কপালত উদি বা বিভূতি লগাই দিছে আর মোর মূরত হাত থৈ আশীর্বাদ করেছে। হৃদয় আনন্দে পরিপূর্ণ হৈ আছে, নয়নেরে প্রেমর অশ্রু নির্গত হৈ থাকে। গুরুর হাতর পর সাংঘাতিক আচরিত শক্তি, কামনা বাসনা বা চিন্তারে ভরা এই যে সূক্ষ্ম দেহ যাক জুয়েও পুরিব নোৱাৰে, গুরুর হাতর অকণমান স্পর্শই সকলো নিঃশেষ করে দিয়ে। অতীতর বহু জন্মর পাপ মোচন হয়ে যায়। ভগবানের আর ধর্মর কথা শুনিলে যিসকলে বিরক্তিবোধ করে তেওঁলোকৰ কথা বতরারও শান্ত ভাব আহে। সাই বাবার সুন্দর মূর্তি দেখিলে আনন্দর আবেগ আমার কণ্ঠ রুদ্ধ করে দিয়ে, চকুত চকুলো পূর্ণ হয়ে উঠে, হৃদয় আনন্দে পূর্ণ হয়ে উঠে। এনে দর্শনে আমার অন্তরের ভিতর সুহহম ময়ে তেও অর্থাৎ ব্রহ্ম আর ময় এক বা ময়ে ব্রহ্ম চেতনা জাগ্রত করে, আত্মানুভূতির নির্মল আনন্দ প্রকাশিত হয়। মই আর তুমির পার্থক্য আঁতরি পরমাত্মার লগত আমার মিলন হয়। যেতিয়া মই শাস্ত্র পাঠ আরম্ভ করো প্রতি পদতেই মোর সদগুরুর কথা মনলৈ আহে। সাই বাবাই রাম বা কৃষ্ণর রূপ ধারণ করে তেওঁৰ জীবন কথা শুনাই যায়। যেনে যেতিয়া ভাগবত পাঠ শুনিবলৈ বহু, বাবা মোৰ পৰা ভৰিলৈকে কৃষ্ণৰ ৰূপত উপস্থিত হয় আৰু মোৰ ভাব হয় যেন শ্ৰীকৃষ্ণই ভক্তসকলৰ কল্যাণৰ অৰ্থে ভাগৱত বা উদ্ধৱ গীতা, ভক্ত উদ্ধৱৰ প্ৰতি শ্ৰীকৃষ্ণৰ উপদেশমালা গাই আছে। যেতিয়া মই আড্ডাত বহোঁ তেতিয়াই মোৰ সাই বাবাৰ কাহিনীবোৰ মনলৈ আহে আৰু তাৰ দ্বাৰাই মই উপযুক্ত উদাহৰণ উপস্থাপন কৰিব পাৰোঁ। নিজে যেতিয়া কিবা লিখিব খোজোঁ তেতিয়া অলপো লিখা সম্ভৱ নহয়, কিন্তু বাবাই যেতিয়া নিজেই মোৰ হাতেৰে লিখিছিল তেতিয়া বিনা বাধাই লিখা হৈ উঠে, যেন শেষেই নহ'ব। যেতিয়া ভক্তৰ অহংবোধ জাগি উঠে তেতিয়া তেওঁ নিজ হাতে তাক দমন করে আর নিজের শক্তি দান করে বিচরা বস্তু পুয়াই দিয়ে আর সন্তুষ্ট করে তেওঁক আশীর্বাদ করে। যদি কোনোবাই সাইক মন প্রাণ সম্পূর্ণ সমর্পণ করে তেতিয়া একো নিবিচারিলেও জীবনের সকলো কাম্য বস্তু অর্থাৎ ধর্ম অর্থ কাম আর মুখ্য আদি সকলোবোৰ সহজেই লাভ করে। কর্ম জ্ঞান যোগ আর শক্তি এই চারিটা বাটেরে পৃথক পৃথকভাবে ভগবানের অভিমুখে আমাক লৈ যায়। ইয়ার ভিতর ভক্তির বাটটো কন্তকার্কীর্ণ আর খলাবমা, সেইবাবে সেই বাটেদি যাওয়াটো কষ্টকর। কিন্তু সদগুরুর উপর সম্পূর্ণ আস্থা রাখিলে এই সকলো কন্তক আর খোলাবমা গাত এরাই পুন বাটেরে যাব পাৰিব।
আৰু গন্তব্যস্থান ভগৱানৰ ওচৰত গৈ পাবা। সাই বাবাই সুনিশ্চিতভাৱে এই কথা কৈছিল। স্বয়ং ব্ৰহ্মা, তেওঁৰ জগত সৃষ্টিকাৰী মায়াশক্তি আৰু সৃষ্ট জগত সম্বন্ধে তাত্ত্বিক বিশ্লেষণৰ পিছত লেখকে এই তিনিওটা পৃথক ৰূপ আৰু শেষ পৰ্যন্ত একেটাই আৰু অভিন্ন সেই কথা কৈছে আৰু ভক্তসকলৰ মংগল সাধনাৰ সুনিশ্চিত আশ্বাস দি বাবাই যি কৈছে সেয়া উল্লেখ কৰিলে। কোনো ভক্তৰ ঘৰত কেতিয়াও অন্ন বস্ত্ৰৰ অভাৱ নহয়। মোৰ প্ৰতি মন সদায় দৃঢ়ভাৱে ৰাখি যিসকলে আন্তৰিকভাৱে মোৰ পূজা অৰ্চনা কৰে তেওঁলোকৰ কল্যাণৰ প্ৰতি দৃষ্টি ৰখা আৰু মংগল সাধন কৰাই মোৰ বৈশিষ্ট্য। গীতাত ভাগৱত শ্ৰীকৃষ্ণয়ো সেই কথাই কৈছিল। সেয়ে অন্ন বস্ত্ৰৰ প্ৰতি অতিশয় আকুল নহ'বা। যদি ভগৱানৰ ওচৰত কিবা বিচাৰা তেতিয়া তেওঁৰ ওচৰত ইয়াকেই ভিক্ষা কৰিবা, যাতে জাগতিক সন্মান ত্যাগ কৰিব পৰা হওক। তেওঁৰ কৃপা আৰু আশীৰ্বাদ অৰ্জন কৰাৰ আৰু তেওঁৰ প্ৰসাদত সন্মানিত হ'বৰ বাবে চেষ্টা কৰিবা। পাৰ্থিৱ সন্মানৰ মোহত বিভ্ৰান্ত নহ'বা। ইষ্ট দেৱতাৰ মূৰ্তি মনৰ ভিতৰত টান কৰি গাঁথি ল'ব লাগিব। ভগৱানৰ পূজাত সকলোৱে ইন্দ্ৰিয় আৰু মনটোক সদায় নিযুক্ত ৰাখিব লাগিব। অন্য কোনো বিষয়ৰ প্ৰতি আকৰ্ষিত হ'ব নালাগিব। মোক স্মৰণ কৰাৰ সময়ত মনটোক সকলো সময়তে স্থিৰ ৰাখিবা হওক, যাতে ঘৰ দুৱাৰ টকা পইচা শৰীৰ ইত্যাদিৰ ফালে মনটো ঘূৰিব নোৱাৰে। তেতিয়াই মনটো শীতল হ'ব, শান্ত হ'ব, নিৰ্ভয় হ'ব। সৎসংগত মন যে সুন্দৰভাৱে নিযুক্ত আছে এয়াই হৈছে তাৰ লক্ষণ। যি মন বিক্ষিপ্ত তাক লীন বুলি কোৱা নহয়। লেখকে ইয়াৰ পিছত শ্ৰীৰ্দিত ৰামনৱমী উৎসৱৰ বিষয়ে বৰ্ণনা কৰিলে। শ্ৰীৰ্দিত ৰামনৱমী আটাইতকৈ ডাঙৰ উৎসৱ, সেইবাবে 1922 চনত চাইলীলা আলোচনীত প্ৰকাশিত বিস্তাৰিত বিৱৰণ আৰু লেখকে যি বৰ্ণনা কৰিছিল এই উভয় সূত্ৰৰ পৰা সংগ্ৰহ কৰি উৎসৱটো ইয়াত বৰ্ণনা কৰা হৈছে। সূত্ৰপাত শ্ৰী গোপালৰাও দংগ নামে কোপাৰগাঁৱত এজন চাৰ্কুল ইন্সপেক্টৰ বাবাৰ পৰম ভক্ত আছিল। তেওঁৰ তিনিওগৰাকী পত্নীয়েই নিঃসন্তান আছিল। সাই বাবাৰ আশীৰ্বাদত তেওঁৰ এটি ল'ৰা সন্তান জন্ম হয়। সেই আনন্দতে তেওঁ এখন মেলা বা উৰুহ পতাৰ পৰিকল্পনা কৰিলে। 1897 চনত অন্যান্য শ্ৰীদি ভক্তবৃন্দৰ অৰ্থাৎ তাঁতীয়া পাতিল, দাদাকুটে পাতিল আৰু মাধৱৰাও দেশপাণ্ডেৰ বিবেচনাৰ্থে তেওঁ এই প্ৰস্তাৱ আগবঢ়ালে। সকলোৱে সমৰ্থন কৰিলে আৰু বাবাৰ অনুমতি আৰু আশীৰ্বাদো পালে। কালেক্টৰ চাহেবৰ অনুমতিৰ বাবেও দৰখাস্ত কৰা হয়, কিন্তু কুলকাৰ্ণী গাঁৱৰ বাসিন্দাসকল এই মেলাৰ বিৰুদ্ধে থকাত অনুমতি নেপালে। কিন্তু সাই বাবাৰ আশীৰ্বাদত তেওঁলোকে পুনৰ চেষ্টা কৰি শেষত অনুমতি পালে। বাবাৰ লগত পৰামৰ্শ কৰি উৎসৱৰ দিনটো ৰামনৱমীৰ দিনাখন নিৰ্ধাৰণ কৰা হ'ল। এই দুয়োটা উৎসৱ আৰু ৰামনৱমী একেদিনাই স্থিৰ কৰা হ'ল। আৰু হিন্দু মুছলমান এই দুই সম্প্ৰদায়কেই একগোট কৰাৰ বাবে বাবাৰ কিবা উদ্দেশ্য নিশ্চয় আছিল। পৰৱৰ্তী ঘটনাৰ পৰা বুজা যায় যে সেই উদ্দেশ্য সফল হৈছিল। অনুমতি পোৱা গ'ল ঠিকেই, কিন্তু অন্যান্য অসুবিধাই দেখা দিলে। শিৰদি গাঁৱত পানীৰ বৰ অভাৱ আছিল। দুটা মাত্ৰ পাত নাদ আছিল। তাতে আকৌ ব্যৱহাৰ হৈ থকা কুঁৱাটো শুকাই গৈছিল। আনটোৰ পানীবোৰ লুণীয়া আছিল। এই লুণীয়া পানীখিনিলৈ ফুল ছটিয়াই বাবাই মিঠা পানী কৰি দিলে।
এই কুঁৱাৰ পানী যথেষ্ট নোহোৱাত তাঁতীয়া পাতিলে দূৰৰ এটা কুঁৱাৰ পৰা চামৰাৰ বেগত পানী অনাৰ ব্যৱস্থা কৰিলে। অস্থায়ী দোকান পোহাৰো বহিল, কুস্তি খেলাৰ ব্যৱস্থা হ'ল। আহমদনগৰৰ দামুৱা আন্না কাষৰ নামেৰে গোপাল ৰাওৰ এজন বন্ধু আছিল। বংশ ৰক্ষাৰ ক্ষেত্ৰত তেওঁও আছিল অসুখী, দুয়োগৰাকী স্ত্ৰীয়েই নি সন্তান আছিল। সাই বাবাৰ কৰোণাৰ ফলত তেওঁৰো একাধিক পুত্ৰ সন্তান জন্ম হয়। শোভাযাত্ৰাৰ বাবে গোপাল ৰাও গণ্ডক এখন সাধাৰণ পতাকা তৈয়াৰ কৰিবলৈ দায়িত্ব দিয়া হৈছিল আৰু নানা চাহেব নিমন্ত্ৰক এটি কাৰুকাৰ্য কৰা পতাকাৰ ব্যৱস্থা কৰিবলৈকো ৰাজি কৰালে। এই পতাকা দুখন গাঁৱৰ ভিতৰেদি শোভাযাত্ৰাত ধাৰণ কৰি লৈ গৈ শেষত মছজিদৰ যাক সাই বাবাৰ দ্বাৰকা মাই বুলিছিল দুই প্ৰান্তত পুতি উত্তোলন কৰি দিয়া হ'ল। এতিয়াও এই প্ৰথা চলি আছে। চন্দন শোভাযাত্ৰা, এই মেলাত আৰু এটা শোভাযাত্ৰা ওলায়। কেৰেলাৰ এজন মুছলমান ভক্ত হক্কৰ দালালৰ পৰিকল্পনা মতে এই শোভাযাত্ৰা হয়। মহান মুছলিম সন্তসকলৰ সন্মানৰ বাবে এই শোভাযাত্ৰা ওলায়। থালত চন্দনৰ গুড়ি আৰু মণ্ডলৈ ধূপ জ্বলাই গান বাজানাৰে গাঁৱৰ ভিতৰলৈ শোভাযাত্ৰা আগবাঢ়ি শেষত মছজিদলৈ উভতি অহা হয়। তাৰপিছত দেৱাল আৰু গাঁতত থালৰ পৰা সকলো বস্তু ছটিয়াই দিয়া হয়। প্ৰথম তিনি বছৰ আমিৰ হক্কৰ চাহেবৰ তত্বাৱধানত এই কাম হৈছিল, তাৰপিছত তেওঁৰ পত্নীয়ে কৰিছিল। গতিকে একেদিনাই হিন্দুসকলৰ পতাকা শোভাযাত্ৰা আৰু মুছলমানসকলৰ চন্দন শোভাযাত্ৰা ওচৰা ওচৰিকৈ চলিছিল আৰু এতিয়াও নিৰ্বিবাদে সেয়া সুপ্ৰসন্ন হৈ আছে ব্যৱস্থা। এই দিনটো সাই বাবাৰ ভক্তসকলৰ বাবে পৰমপ্ৰিয় আৰু শুভ দিন। প্ৰায় সকলোৱে এই উপলক্ষে আগবাঢ়ি আহি মেলাৰ পৰিচালনাৰ গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল। বাহিৰৰ সকলো কামৰ তাদাৰক তাঁতীয়াকোটে পাতিলে কৰিছিল আৰু ভিতৰৰ ব্যৱস্থা সম্পূৰ্ণ দায়িত্ব আছিল বাবাৰ এগৰাকী মহিলা ভক্ত ৰাধাকৃষ্ণ মাইৰ ওপৰত। তেওঁৰ ঘৰটো অতিথিশালাৰে ভৰি পৰিছিল। তেওঁলোকৰ সকলো প্ৰয়োজন পূৰণ কৰা আৰু মেলাত নানা খুটি নাতিৰ বন্দোবস্ত তেওঁৱেই কৰিব লগা হৈছিল। আৰু এটা কাম তেওঁ স্বইচ্ছাই লৈছিল। সাই বাবাৰ নিৰৱিচ্ছিন্ন ধ্বনিৰ ফলত মছজিদৰ সকলো দেৱাল মজিয়া লেতেৰা হয়। ৰাধাকৃষ্ণ মায়ে নিজেই গোটেই মছজিদ পৰিষ্কাৰ কৰি চূণ ৰং বোলাইছিল। আগৰ দিনা ৰাতি যেতিয়া সাই বাবাই চাউৰিলৈ শুবলৈ গৈছিল, এদিনৰ মূৰে মূৰে গৈছিল, তেতিয়া ৰাধাকৃষ্ণ মায়ে ধুনীৰ সকলো সামগ্ৰী বাহিৰ কৰি সম্পূৰ্ণ পৰিষ্কাৰ কৰি আকৌ যথাস্থানত বস্তুবোৰ ঠিক কৰি থৈছিল। মেলাৰ এটা প্ৰধান অংগ আছিল দৰিদ্ৰ নাৰায়ণ সেৱা, যাক সাই বাবাই বৰ পচন্দ কৰিছিল। ৰাধাকৃষ্ণ মাৰ ঘৰত ৰন্ধা বঢ়াৰ ডাঙৰ আয়োজন আৰু নানাবিধ সুমিষ্ট খাদ্যদ্ৰব্য প্ৰস্তুত কৰা হৈছিল আৰু অনেক ধনী আৰু অৱস্থাপন্ন ভক্তবৃন্দই তাত অংশগ্ৰহণ কৰিছিল। উৰুষক ৰাম নৱমীলৈ ৰূপান্তৰিতকৰণ 1912 চনলৈ এইদৰেই চলিছিল। লাহে লাহে মেলাৰ গুৰুত্বও বাঢ়িবলৈ ধৰিছিল। এনে সময়তে এটি পৰিৱৰ্তন হ'ল। এই বছৰ ৰাম নৱমীৰ আগৰ দিনা শ্ৰীকৃষ্ণ ৰাও, যোগেশ্বৰ ভীষ্ম, সাই সগুণ উপাসনাৰ লেখক দাদা চাহেব খাপাৰ্দৰ লগত মেলালৈ বুলি আহি দীক্ষিতৰ ঘৰতে উঠিছিল। তেওঁ বাৰান্দাত শুই আছিল আৰু কাকা মহাজনীয়ে পূজা সামগ্ৰী লৈ মছজিদলৈ যাবলৈ ৰাওনা হৈছিল। এনে সময়তে এটা নতুন চিন্তা তেওঁৰ মূৰলৈ আহিল। তেওঁ কাকা মহাজনীক ক'লে, ভগৱানেৰেই ব্যৱস্থাত ইয়াত ৰাম নৱমীৰ দিনাই উৰুষ পালিত হয়, তেনেহ'লে এইদিনাই ৰাম নৱমী উৎসৱ অৰ্থাৎ শ্ৰী ৰামৰ জন্মোৎসৱ পালন কৰা নহয়নো কিয়?
কথাটো কাকা মহাজনের মনঃপুত হল আৰু বাবার অনুমতির বাবে ব্যবস্থা করা হল। কিন্তু প্রধান অসুবিধায় দেখা দিলে যে এজন হরিদাস কেনেকৈ যোগাড় করা হব, যিজনে এই উপলক্ষ্যৰ বাবে ভগবানৰ নাম কীৰ্তন কৰিব। কিন্তু শ্ৰী ভীষ্মই এই সমস্যাৰ সমাধান কৰিলে। তেওঁ ক'লে যে তেওঁৰ ৰাম আখ্যান তৈয়াৰ হৈ আছে আৰু তেওঁৱেই নাম কীৰ্তন কৰিব, কাকা মহাজনীয়ে হাৰমনিয়াম বজাব। রাধাকৃষ্ণ মায়ো বনোৱা চুনহা বৰা আদা আৰু চেনীৰ মিশ্ৰণ প্ৰসাদ দিয়াৰ ব্যৱস্থা হ'ল। তৎক্ষণাত তেওঁলোকে মসজিদলৈ গৈ বাবার অনুমতি বিচাৰিলে। বাবাই সকলো কথাই জানিছিল, তথাপিও মহাজনীক সুধিলে, ওয়ারাত কি চলিছে? মহাজনী হতবুদ্ধি হৈ উঠিল, প্ৰশ্নৰ তাৎপর্য নুবুজি নির্বাক হৈ পৰিল। তেতিয়া বাবাই ভীষ্মক প্ৰশ্ন কৰিলে, কি কথা কবলগীয়া আছে? তেওঁ বিশদভাৱে উৎসৱ পালনৰ পৰিকল্পনাৰ কথা ক'লে। অনুমতি প্ৰাৰ্থনা কৰাৰ লগে লগেই বাবা আনন্দিত হৈ সন্মত হ'ল। সকলোৱে আনন্দ মনেৰে ব্যৱস্থাপনাত উঠি পৰি লাগিল। পিছদিনা মছজিদটো ধুনীয়াকৈ সজোৱা হ'ল। ৰাধাকৃষ্ণমায়ে এখন দোলনা আনিলে, সেইখন বাবাৰ আসনৰ সন্মুখত স্থাপন কৰা হ'ল আৰু উৎসৱ আৰম্ভ হ'ল। ভীষ্মই কীৰ্তন গাবলৈ সাজু হ'ল আৰু মহাজনীয়েও হাৰমনিয়াম লৈ প্ৰস্তুত হ'ল। এনে সময়তে এজনৰ আগত বাবাই মহাজনীক মাতি পঠিয়ালে। বাবাই সম্ভৱতঃ উৎসৱ পালনত আপত্তি কৰিব এই সমন সন্দেহতে তেওঁ বাবাৰ ওচৰলৈ যাবলৈ ইতস্তত কৰিছিল। পিছত বাবাই সুধিলে, দোলনাখন কিয় ৰখা হ'ল? মহাজনীয়ে জানিলে ৰামনৱমী উৎসৱ আৰম্ভ হোৱাৰ বাবেই দোলনাখন ৰখা হৈছে। তেতিয়া বাবাই কুলংগীৰ পৰা এডাল মালা লৈ মহাজনীৰ ডিঙিত পিন্ধাই দিলে আৰু এডাল ভীষ্মৰ বাবে পঠিয়ালে। তাৰপিছত কীৰ্তন আৰম্ভ হ'ল। যেতিয়া শেষ হ'ল আৰু সমস্বৰে জয়ধ্বনি উঠিল, জয় শ্ৰী ৰামচন্দ্ৰ কি জয়, আৰু চাৰিওফালে ফাকু ছটিওৱা হ'ল, বাজানা বাজি উঠিল, সকলোৱে আনন্দ কৰিবলৈ ধৰিলে। তেতিয়া এটা ব্ৰজকঠিন গৰ্জন শুনা গ'ল। ফাকু গুৰি চাৰিওফালে যেনি তেনি য'তে ত'তে বতাহত উৰি বাবাৰ চকুত সোমাল। বাবাই খঙত ডাঙৰকৈ গালি পাৰিবলৈ ধৰিলে। মানুহবিলাকে ভয় খাই পলাবলৈ ধৰিলে। যিসকল বাবাৰ অন্তৰংগ ভক্ত আছিল তথা বাবাক ভালদৰে বুজি পাইছিল, তেওঁলোকে এই গালিক ডাঙৰ আশীৰ্বাদ বুলি গ্ৰহণ কৰিছিল। তেওঁলোকে বুজিব পাৰিলে যে যেতিয়া ৰামৰ জন্ম হয় তেতিয়া আমাৰ দুৰ্বুদ্ধি আৰু অহংকাৰৰূপী দৈত্য ৰাৱণক হত্যা কৰাৰ বাবে বাবাৰ কাৰণে ক্ৰোধান্বিত হোৱাটো খুব স্বাভাৱিক। ইয়াৰ বাহিৰেও তেওঁলোকে জানিছিল যে শিৰদিত নতুন কিবা এটা হ'লেই বাবাৰ এনেধৰণে খং উঠে, সেয়েহে তেওঁলোক মনে মনে থাকিল। ৰাধাকৃষ্ণ মায়ে ভয় খাই ভাবিলে, বাবাই বোধহয় তেওঁৰ দোলনাখনকেই ভাঙি পেলাব, সেয়েহে মহাজনী সেইখন আঁতৰাই থ'বলৈ ক'লে। যেতিয়া মহাজনীয়ে দোলনাখন খুলিবলৈ গ'ল, বাবাই ওচৰলৈ গৈ বাধা দিলে। কিছু সময়ৰ পাছত বাবা শান্ত হ'ল আৰু সেই দিনটোৰ সকলো কাৰ্যসূচী, মহাপূজা আৰু আৰতিৰ সৈতে সকলো শেষ হ'ল। মহাজনীয়ে দোলনাখন গুচাবলৈ অনুমতি বিচাৰিছিল, কিন্তু উৎসৱ এতিয়াও শেষ হোৱা নাই আৰু এই কথা জনাই বাবাই আকৌ তেওঁক মানা কৰিলে। পিছদিনা আকৌ এবাৰ নাম কীৰ্তন আৰু গোপাল কলা অনুষ্ঠান, চাউল আৰু দৈ মিহলাই মাটিৰ চৰুত ওলমাই ৰখা হয়। কীৰ্তনৰ শেষত সেই বাচন ভাঙি সকলোকে বিতৰণ কৰা হয়। যেনেকৈ শ্ৰীকৃষ্ণই গৰখীয়া সখীসকলৰ লগত কৰিছিল, সম্পন্ন হ'ল। তাৰপিছত বাবাই দোলনা গুচাবলৈ অনুমতি দিলে। যেতিয়া এইদৰে ৰামনৱমী উৎসৱ চলিছে,
তেতিয়া দিনৰ ভাগত পতাকা শোভাযাত্ৰা আৰু চন্দন শোভাযাত্ৰা স্বাভাৱিক জাকজমকতা আৰু আড়ম্বৰপূৰ্ণভাৱেই চলিছিল। এই সময়ৰ পৰাই বাবাৰ উৰুষ নাম নৱমী উৎসৱলৈ ৰূপান্তৰিত হৈছিল। পিছৰ বছৰ 1913 চনৰ পৰা ৰাম নৱমী কাৰ্যসূচী বাঢ়িবলৈ ধৰিলে। ৰামকৃষ্ণ মায়ে প্ৰথম চতৰ পৰা এটা নাম সপ্তাহ পালন আৰম্ভ কৰিলে। সপ্তাহব্যাপী দিন ৰাতি অখণ্ড নাম গান সমস্ত ভক্তবৃন্দই পাল পাতি তাক অংশগ্ৰহণ কৰিছিল আৰু তেওঁ নিজেই পুৱাবেলা যোগ দিছিল। সমগ্ৰ দেশৰ নানা ঠাইত ৰাম নৱমী পালিত হোৱাৰ ফলত হৰিদাস সংগ্ৰহ কৰাৰ কঠিন হ'ল। হঠাৎ 5-6 দিন আগতে মহাজনীৰ লগত একালৰ টুকাৰাম নামেৰে পৰিচিত বালাবুভা মালীৰ লগত দেখা সাক্ষাৎ হ'ল। বছৰ তেওঁৱেই কীৰ্তন কৰিলে। পিছৰ বছৰ 1914 সাতাৰা জিলাৰ আন এজন হৰিদাসে নিজৰ দেশত প্লেগ ৰোগ হোৱাৰ বাবে শিৰদিলৈ আহিছিল। তেওঁৰ নাম শ্ৰী বালাবুভা সাতাৰকাৰ। কাকা চাহেব দীক্ষিতৰ চেষ্টাত বাবাৰ অনুমতি লাভৰ পিছত তেওঁ সেই বছৰ কীৰ্তন কৰিছিল আৰু যথোচিত পুৰস্কাৰ পাইছিল। প্ৰতি বছৰৰ এই সমস্যা শেষত 1914 চনত বাবাই সমাধান কৰিলে। তেওঁ স্থানীয়ভাৱে কীৰ্তন গোৱা ভাৰ ডাকনো মহাৰাজৰ ওপৰত ন্যস্ত কৰিলে। তেতিয়াৰে পৰা আজি পৰ্যন্ত তেওঁ এই দায়িত্ব যোগ্যতা আৰু সফলতাৰে পালন কৰি আহিছে। 1912 চনৰ পৰা শ্ৰীডিত উৎসৱটো ক্ৰমাৎ বছৰৰ পাছত বছৰ বাঢ়িবলৈ ধৰিলে। 8-12 চতলৈকে শ্ৰীডি হৈ পৰে এখন জনবহুল মৌচাকস্বৰূপ। দোকান পোহাৰ বাঢ়িল। নাম কৰা কুস্তিবীৰবোৰে যোগদান কৰিবলৈ ধৰিলে। দৰিদ্ৰ নাৰায়ণ ভোজনো আৰু ডাঙৰকৈ সম্পন্ন হ'বলৈ ধৰিলে। ৰামকৃষ্ণ মায়ৰ উদ্যম আৰু অক্লান্ত পৰিশ্ৰমত শ্ৰীডি এখন সংস্থান বা ৰাজ্যত পৰিণত হ'ল। বস্তু বাহানিও বাঢ়িল। সুন্দৰ এটা ঘোঁৰা, পাল্কি, ৰথ, ৰূপৰ নানা বস্তু, বাচন বৰ্তন, ধাতু নিৰ্মিত কলচী, নানা ছবি, আইনা ইত্যাদি উপহাৰ সামগ্ৰী গোট খালে। যদিও এইবোৰ প্ৰচুৰ বস্তু বাঢ়িবলৈ ধৰিলে, সাইবাবাই এইবোৰ উপেক্ষা কৰিছিল আৰু আগৰ দৰেই জীৱন যাপন কৰিছিল। লক্ষ্য কৰিবলগীয়া যে এই উৎসৱ আৰু শোভাযাত্ৰাবোৰত হিন্দু আৰু মুছলমানসকলে একত্ৰ হৈ কাম কৰিছিল আৰু এই পৰ্যন্ত কোনো বিবাদ বিৰোধ হোৱা নাই। প্ৰথমৰ ফালে 5-7 হাজাৰ লোক গোট খাইছিল। পিছত এই সংখ্যা কোনোবা বছৰত 75 হাজাৰলৈকে হৈছিল। তথাপিও কোনো মহামাৰীয়ে দেখা দিয়া নাছিল বা উল্লেখনীয় দুৰ্ঘটনাও হোৱা নাই। মছজিদৰ সংস্কাৰ গোপালৰাও গণ্ডৰ মূৰলৈ আৰু এটা পৰিকল্পনাৰ কথা আহিল। উৰুষ আৰম্ভ হোৱাৰ পাছতেই তেওঁ ভাবিলে যে মছজিদটো সংস্কাৰ কৰা দৰকাৰ। এই বুলি তেওঁ কিছু শিল যোগাৰ কৰি ভঙাৰ ব্যৱস্থা কৰিছিল। কিন্তু এই কাম কৰাৰ তেওঁৰ ওপৰত ন্যস্ত নহ'ল। এই কামৰ ভাৰ আছিল নানা চাহেব চন্দ্ৰকাৰৰ ওপৰত আৰু সংস্কাৰ কৰাৰ দায়িত্ব আছিল কাকা চাহেব দীক্ষিতৰ। প্ৰথমে এই কাম কৰাৰ ক্ষেত্ৰত বাবাই আপত্তি কৰিলে। পিছত মালচাপতিৰ মধ্যস্থতাত বাবাই অনুমতি দিলে। যেতিয়া এৰাতিতে সংস্কাৰ হৈ গ'ল, বাবাই তেতিয়া বস্তাৰ সলনি এখন সৰু গাদী ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিলে। অনেক পৰিশ্ৰমৰ ফলত সভামণ্ডপটো 1911 চনত সংস্কৃত হ'ল। মছজিদৰ ওপৰত খোলা ঠাই টুকুৰা বৰ ঠেক আৰু অসুবিধাজনক আছিল। কাকা চাহেবে সেইখিনিও অলপ বঢ়াই চাল তৈয়াৰ কৰিবলৈ বিচাৰিলে। বহু খৰচ পাতি কৰি লোহা খুটা প্ৰভৃতি যোগাৰ কৰি কাম আৰম্ভ কৰিলে। ৰাতি ভক্তসকলে খুটাবিলাক বহুৱালে। কিন্তু পাছদিনা পুৱা বাবাই চাউৰীৰ পৰা
উভতি আহি সকলো উঘালি পেলাই দিলে। এটা সময়ত বাবা ইমান উত্তেজিত হ'ল যে এটা খুঁটা এখন হাতেৰে প্ৰবলভাৱে দাঙি তুলিবলৈ ধৰিলে আৰু আন এখন হাতেৰে তাঁতীয়া পাতিলৰ ডিঙিটো চেপি ধৰিলে। তাৰ মূৰৰ ফিটা টানি আনি জুই লগাই গাঁতত পেলাই দিলে। এই সময়ত বাবাৰ চকুৰ পৰা জুইৰ ফিৰিঙতি ওলাইছিল। কোনেও তেওঁৰ ফালে চাব পৰা নাছিল। আটায়ে ভয়ত পেপুৱা লাগিছিল। বাবাৰ টকা আৰু পকেটৰ পৰা উলিয়াই এনেদৰে দলিয়াই দিছিল যেনেকৈ কোনোবা ভস্ম যজ্ঞত আহুতিহে দিছে। তাঁতীয়াই খুব ভয় খাইছিল। তাৰ ভাগ্যত কি লিখা আছে সেইটো কোনেও বুজিব পৰা নাছিল। বাবাক বাধা দিবলৈ কোনেও সাহস কৰিব পৰা নাছিল। কুষ্ঠ ৰোগগ্ৰস্ত এজন ভক্ত ভোগাজী সিন্দেই অলপ সাহস কৰি আগবাঢ়ি আহিছিল। বাবাই তেওঁক ঠেলা মাৰি আঁতৰাই দিলে। মাধৱৰাওক এনেকুৱা চেষ্টা কৰিবলৈ গৈ ইটাৰ কোপ খাইছিল আৰু বহুতৰে তেনেধৰণৰ অভিজ্ঞতা হ'ল। কিছু সময়ৰ পিছত বাবাৰ খং কমিল। দোকানলৈ মানুহ পঠিয়াই এম্ব্ৰইডাৰী কৰা ফিটা আনিলে। নিজ হাতেৰে তাঁতীয়াৰ মূৰত বান্ধি দিলে যেন তাঁতীয়াক বিশেষ সন্মানহে দিয়া হ'ল। বাবাৰ এই অদ্ভুত ব্যৱহাৰ দেখি সকলোৱে বিস্ময় বিমূঢ় হৈ পৰিল। তেওঁলোকে বুজিবই নোৱাৰিলে কিয় তেওঁ হঠাৎ খং কৰি তাঁতীয়া পাতিলৰ ওপৰত ইমান উগ্ৰ হ'ল আৰু কিয় পিছ মুহূৰ্ততে তেওঁৰ খং কমি গ'ল। বাবাই কেতিয়াবা খুব শান্ত ধীৰ হৈ থাকে, প্ৰেমভাৱেৰে সুন্দৰ কথা পাতে। আকৌ পিছ মুহূৰ্ততে হয়তো অলপ কাৰণতে বা কিবা কাৰণতে এনেধৰণৰ খং কৰে। এই ধৰণৰ বহু ঘটনাৰ কথা উল্লেখ কৰা যায়, কিন্তু কোনটো এৰি কোনটো কম সেইটোহে মই বুজিব নোৱাৰিলোঁ। সেয়েহে যেনেকৈ মোৰ মনত পৰিছে তেনেকৈয়ে বৰ্ণনা কৰিছোঁ। পিছৰ পৰিচ্ছেদত বাবা হিন্দু নে মুছলমান এই প্ৰশ্ন লৈ আলোচনা হ'ব আৰু তেওঁৰ যোগ সাধনা আৰু শক্তি আৰু অন্যান্য বিষয়বোৰ কোৱা হ'ব। অধ্যায় ষষ্ঠ সমাপ্ত। শ্ৰী সাই বাবা নমঃ। ॐ शांति शांति शांति।